কলেজ আছে, কিন্তু আজি যোৱাহে নহ'ব চাগে। কিয়, তোমাৰ গাটো বেয়া নেকি? গা বেয়া নহয়, মায়েহে যাবলৈ মনা কৰিছে। ঐ, তই পেপাৰে ভাগ কৰিছ নে ঘৰৰ বাকীবোৰো ভাগ কৰি পেলালি? নহয়, ভগাইছো মানে, হেৰি পাকঘৰটো ভাগ কৰা নাই। আপুনিনো কেইদিন থাকিব? কি মাৰৈনে? বাহ অমৰাৱতী বাহ, আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।